মাঘ বিহু মানে কেবল ভেলাঘৰ, ভোজ ভাত, মেজি নহয়। এইবোৰ উৎসৱৰ অৰ্থ বৰ গভীৰ। উৎসৱ মানেই সংহতি, উৎসৱ মানেই সমন্বয়, উৎসৱ মানেই ভাষাটো আছেনে কুশলে? উৎসৱ মানেই কেনেকৈ সানন্দে থাকিব নতুন প্ৰজন্ম। উৎসৱ মানেই জাতিটোৰ ভৱিষ্যৎ কি? উৎসৱ মানেই এইবোৰ নিজকে সোধাৰ সময়। উৎসৱ মানেই মংগল কামনা। উৎসৱ মানে মানুহে মানুহক ভাল পাওক, গছ লতা সজীৱ হৈ থাকক, নৈবোৰ লয় লাখে বৈ থাকক, বতাহ প্ৰদূষণ মুক্ত হওক, চন পৰা মাটিবোৰ শস্যৰ পথাৰ হওক, পৃথিৱী কুশলে থাকক। উৎসৱ মানেই এইবোৰ পণ লোৱাৰ সময়।